নমস্কাৰ উত্তৰণ নাৰ্চাৰীৰ আন এটা ভিডিঅ'লৈ আপোনাক স্বাগতম। আজি আমি দেখাব বিচাৰিছোঁ আমাৰ নাৰ্চাৰীত গুটিসমূহ আমি কেনেকুৱাকৈ ৰোপণ কৰোঁ বা আমি সিডলিং কেনেকুৱাকৈ কৰোঁ। মোৰ হাতত কেইটামান ছিজন ফুলৰ গুটি আছে। এতিয়া আমাৰ জুলাই পাৰ হৈ আগষ্টত ভৰি দিলে আৰু এইবাৰ আমাৰ ছিজনটো অকণমান এডভান্স হ'ব যেন পাইছোঁ, কাৰণ এতিয়া আমি ৰাতিপুৱা অকণমান কুঁৱলীটো দেখা পাইছোঁ আৰু ছিজন ফুলৰ বাবে কুঁৱলীটো আমাৰ দৃষ্টিত যথেষ্ট উপকাৰী আৰু সেই কুঁৱলী যেতিয়াই আহে আমাৰ মনত ছিজনটো তেতিয়াই আহে। বেলেগে বহুত বেলেগকৈ ভাবে, কিন্তু আমি যেতিয়া যিখিনি এক্সপিৰিয়েঞ্চ আছে সেই হিচাপত ভাবোঁ যে কুঁৱলীটো যেতিয়াৰ পৰাই নামে তেতিয়াৰ পৰা আমাৰ ছিজন নামে। গতিকে আমি অন্যবাৰ আমি বিশ্বকৰ্মা পূজাৰ পৰা আমি ছিজনটো আৰম্ভ কৰিছিলোঁ, কিন্তু এইবাৰ আমি অকণমান এডভান্স আৰম্ভ কৰিছোঁ, কাৰণ আমাৰ বতৰটো অকণমান ঠাণ্ডা হ'ব আৰম্ভ কৰিছে এতিয়া। গতিকে ইয়াৰ ছিজন ফুলৰ আমি যেতিয়া সিডলিং কৰোঁ তেতিয়া কিছুমান দিশ ধ্যান দিব লাগে। বিশেষকৈ সিডলিঙৰ সময়ত আমাৰ যিটো টেম্পাৰেচাৰ থাকে সেইটো অকণমান বেছি হ'ব লাগে, সেই টেম্পাৰেচাৰটো। আৰু সেই বেছি হোৱাৰ কাৰণে এইবাৰ আমি এটা নতুনকৈ এটা ছিষ্টেম বনাইছোঁ। নাজানো এইটো কিমান সফল হয়, এটা এক্সপেৰিমেণ্ট বেচিছত আমাৰ কামবিলাক চলে। আমাৰ এটা গ্ৰীণ হাউচ বনোৱা হৈছে ইয়াতে, সেইটো আপোনালোকে চাব পাৰে। এইটো বিল্ডিঙৰ ওপৰত কৰা গৈছে। বিল্ডিঙৰ ওপৰত গ্ৰীণ হাউচ কৰাৰ কথাটো এনেকুৱা হৈছে যে এই বিশেষকৈ অমিতা গুটি বা কিছুমান গুটি ঠাণ্ডাত গজাটো বহুত সমস্যা হৈ যায়, মানে টেম্পাৰেচাৰৰ কাৰণে। গতিকে বিল্ডিঙৰ ওপৰত আমি নৰ্মেলি এটা তলতকৈ আমাৰ এটা বেছি টেম্পাৰেচাৰ আমি ইয়াতে পাম বুলি ভাবিছোঁ। গতিকে সেইকাৰণে আমি এইবাৰ বিল্ডিঙৰ ওপৰত এটা এই গ্ৰীণ হাউচটো বনাই আমি চেষ্টা কৰি চাব খুজিছোঁ। গতিকে চাওঁ আমি কিমান দূৰ মানে সেয়া হওঁ, আপোনালোকৰ পৰৱৰ্তী সময়ত আমি জনাম এইটোৰ পৰা আমাৰ কিবা উপকাৰ হৈছেনে নাই। গতিকে আমি আজি আহকচোন চাওঁ আমাৰ এই সিডলিংসমূহ আমি কেনেকুৱাকৈ কৰোঁ আৰু মাটি কেনেকুৱাকৈ প্ৰস্তুত কৰিব লাগে আৰু গুটিসমূহ দিওঁতে আমি কি কথা ধ্যান দিব লাগে, তাৰপিছত কি কৰিব লাগে, আমি গোটেইখিনি আজি এই ভিডিঅ' যোগে আমি দেখাবলৈ চেষ্টা কৰিম। যদি আপোনাৰ এই বিষয়ত ইণ্টাৰেষ্ট আছে তেতিয়া আপুনি ভিডিঅ'টো শেষলৈকে চাব। আৰু বিশেষকৈ নাৰ্চাৰীসমূহৰ কাৰণে এই ভিডিঅ'টো বেছি দৰকাৰী, কাৰণ নতুনকৈ যিসমূহে নাৰ্চাৰী ষ্টাৰ্ট কৰে তেতিয়া এই সিডলিং কৰাটো এটা প্ৰত্যাহ্বান হয় নাৰ্চাৰীৰ বাবে। গতিকে আমি আজি চাওঁ এই ভিডিঅ'ৰ জৰিয়তে আমি কেনেকুৱাকৈ সিডলিংসমূহ কৰোঁ। গুটিসমূহ যেতিয়া সিডলিং কৰোঁ তাৰ আগতে আমাৰ মাটিটো প্ৰস্তুত কৰি ল'ব লাগে। সেইটো হৈছে নাম্বাৰ 1 ইম্পৰ্টেণ্ট কথা। আৰু সেই মাটি প্ৰস্তুত কৰোঁতে আমি মাটিত কি দিম সেইখিনি কিন্তু বহুত দৰকাৰী কথা। আপোনালোকে মন দি চাব ভিডিঅ'টো আৰু শেষলৈকে চাব, তেনেহ'লে আপুনিও নিশ্চয় গুটিসমূহ গজাব সক্ষম হ'ব। কাৰণ বহুতো নাৰ্চাৰীয়ে গুটিসমূহ গজাবলৈ সক্ষম নহয়, সেইকাৰণে কিছুমান বিশেষ ফুলৰ গুটিসমূহ গজাব নোৱাৰি পুলি কিনিব লগা হয়। আৰু যেতিয়া গুটিৰ পৰা পুলিটো নিজে বনাব পাৰি নাৰ্চাৰীত, তেতিয়া যথেষ্ট উপকৃত হ'ব পাৰি আৰু লাভৱানো হ'ব পাৰি। পুলিটো কষ্টিংটো যথেষ্ট কম হৈ যায়। আৰু আমি ইয়াক গুটি গজাবলৈ প্ৰথমতে আমি ইউজ কৰিম এইটো আমাৰ নৰ্মেল গাৰ্ডেন চইল। ইয়াতে অকণমান গোবৰ মিক্স আছিলে, এইটো আমি চালি ল'ম, পূৰা বেছিকৈ চালি ল'ম। আৰু ইয়াৰ এটা 2 ভাগ আমি প্ৰথমতে গাৰ্ডেন চইল দিম। তাৰপিছত আমি সেই 2 ভাগ গাৰ্ডেন চইলৰ সলনি 1 ভাগ কক'পিট দিম। কক'পিটটো দিয়াৰ এইটোৱে কাৰণ হৈছে যে কক'পিটে পানীটো ধৰি ৰাখিব পাৰে, আৰু 2 নম্বৰ কথা হৈছে কক'পিটটোৱে মাটিটো বহুত বেছি চফ্ট কৰি ৰাখিব পাৰে। আৰু কক'পিটৰ উপৰিও আমি মেইনলি এটা বস্তু দিম, সেই বস্তুটো হৈছে কেঁচুসাৰ। কেঁচুসাৰটো দিয়াৰ কাৰণ হৈছে কেঁচুসাৰটোৱেও মাটিটোত মানে যিটো চফ্টনেছটো সেই চফ্টনেছটো ৰাখিব পাৰে, আৰু এই গুটিত মাটিৰ চফ্টনেছটো বহুত বেছি দৰকাৰ। আৰু ইয়াৰ লগত আমি আৰু এটা আন বস্তু দিম, বহুত বেছি পৰিমাণৰ দিব নালাগে, কিন্তু এই নিমখলিটো দিয়াৰ ফলত আমাৰ হেৰি হ'ব, মানে যিটো ৰোগ প্ৰতিৰোধকাৰী কিছুমান গুণ থাকিব লাগে মাটিত, সেই বস্তুটো এই নিমখলিত আছে। গতিকে এইটো অৰ্গেনিক হিচাপত নিমখলিটো আমি অলপমান দিয়াটো ভাল। তেনেহ'লে পকা পিপৰাৰ পৰাও অকণমান সাৱধান হ'ব পাৰে, অলপ হাত সাৰিব পাৰি, আৰু বিভিন্ন কাৰণত নিমখলিটো দিব পাৰি। এতিয়া আমি গোটেইখিনি ভালকৈ মিক্স কৰি দিম। নিমখলি আমি এইখিনি দিলোঁ, কক'পিটখিনি দিয়া, কক'পিট দিয়া যাব। এইটো মাটিটো আমি সিডলিঙৰ কাৰণে, এইটো আমাৰ নৰ্মেল টাবৰ কাৰণে নহয়, এইটো আমি অকল সিডলিঙৰ কাৰণে। যিহেতু মাজৰ পৰা চাইছে তেওঁলোকৰ বাবে আমি কভাৰ কৰি দিছোঁ, কাৰণ এইটো নৰ্মেল আমি যিটো টাবত মাটি দিওঁ এনেকুৱাকৈ দিলে বহুত বেছি হেৰি হৈ যাব, বেছি মানে ইমান ভাল নহ'ব। সেইটো কাৰণে এইটো অকল সিডলিঙৰ কাৰণেহে হয়। গতিকে সিডলিঙৰ কাৰণে এইবাৰ আমি কেঁচুসাৰ দিম। কেঁচুসাৰটো যিহেতু অকণমান আগতে দিয়াই আছিল, সেইকাৰণে এইবাৰ আমি অলপ কমাই দিম। আৰু তাৰপিছত আমি যেতিয়া মাটিটো মিক্স হ'ব, আমি এনেকুৱা সিডলিং ট্ৰেবিলাক আছে, এইবিলাক সিডলিং ট্ৰে, এনেকুৱা সিডলিং ট্ৰে ইয়াতে 100টা সেয়া থাকে। গতিকে আমি নৰ্মেল ছিজন ফুলৰ বাবে এনেকুৱা সিডলিং ট্ৰেতে হৈ যায়। আৰু আমি কেতিয়াবা সিডলিং ট্ৰেত নিদি আমি এনেকুৱাকৈ বেলেগতো দিয়া যায়, আমি চাব পাৰিব। ইয়াতে নৰ্মেলি আমি এনেকুৱাকৈ দিয়া যায়। ইয়াতে আপোনাৰ এইবাৰ চাব, এইখিনি হৈছে বেঙেনাৰ পুলি। বেঙেনাৰ পুলিবিলাক বৰ ধুনীয়াকৈ হৈ উঠিছে। এয়া আমি দিয়া আজি 10 দিন হ'ল, প্ৰায় 10 দিনৰ ভিতৰত ইয়াতে হৈছে। কাৰণ ইয়াতে আমাৰ হিটটো অলপ বেছি আছিল বিল্ডিঙৰ ওপৰত কৰাৰ কাৰণে, সেইটো আমাৰ এডভান্টেজ এতিয়ালৈকে। আমি এইটো এটা এক্সপেৰিমেণ্ট কৰি চাইছোঁ, নাজানো এইটোত কিমান সফল হ'ব পাৰি, কিন্তু যেতিয়া বিল্ডিঙৰ ওপৰত দিছোঁ আমি ইয়াৰ হিটটোৰ কাৰণে পুলিসমূহ অলপ এডভান্স গজিছে।
মিক্সিংটোত সম্পূৰ্ণ গোটেইখিনি বস্তু চালি দিলে ভাল তেতিয়াহ'লে আমাৰ গুটিটো গজাত সহজ হয় আৰু গুটিটো যাতে মাটিটো ছফ্টনেছটো থাকি যায় একদম ৱেট নোহোৱা কৰি ল'ব লাগে মাটিটো পাৰিলে চিডলিং কৰাৰ আগত আমি প্ৰথমতে এয়া যিকোনো এটা পেকেট এইটো হৈছে চিজেণ্টা কোম্পানীৰ মেৰিগ'ল্ড আৰু মেৰিগ'ল্ডটো এইটো হৈছে ইনকা অৰেঞ্জ কালাৰ হয় আৰু তাৰ আগতে আমি এটা বস্তু চাব লাগিব এইটো আমাৰ টেম্পাৰেচাৰ জোখা মেচিন হয় এইটোৰ জৰিয়তে আমি এই টেম্পাৰেচাৰটো ছাৰ্ফেচ টেম্পাৰেচাৰটো আমি চাব খুজিছোঁ এতিয়া বৰ্তমান 36 ডিগ্ৰী চেলচিয়াছ আছে আৰু তলত আছে 30 ডিগ্ৰী গতিকে আমি 6 ডিগ্ৰী চেলচিয়াছ এটা বেছিকৈ পাইছোঁ ইয়াতে এই গ্ৰীণ হাউচৰ ওপৰত কৰাৰ কাৰণে গতিকে সেইটো এটা এডভান্টেজ এতিয়া আমি হেৰি চাম আমি গুটিটো ল'ম খুলি পেলাই আৰু ইয়াতে 1000 গুটি থাকে এইটো হৈছে চিজেণ্টা কোম্পানীৰ আৰু ইয়াৰ দাম হৈছে 1400 প্ৰায় আমাৰ হোলচেল হিচাপত এনে বেলেগ হয় কিন্তু আমাৰ নাৰ্চাৰীত যদি আপুনি গুটি ল'ব খোজে তেতিয়াহ'লে 1400 ৰুপিছত আপুনি চিজেণ্টা চিডছৰ গুটিসমূহ পাব এইটো বাহিৰৰ পৰা ইম্পৰ্টেড হয় আৰু চিজেণ্টা চিডছৰ যিটো অৰিজিন হয় সেইটো নেদাৰলেণ্ডছ হয় নেদাৰলেণ্ডছ ইউ এছ এটো তেওঁলোকৰ হেৰি আছে ইউ এছৰ পৰাও আহে গতিকে আমি নানো আমাৰ ডিষ্ট্ৰিবিউটৰ কিছুমান থাকে তেওঁলোকে তাৰ পৰা আনে আৰু ইয়াতে প্ৰায় 1000 গুটি থাকে আৰু এনেকুৱা বাতি এটা লৈছোঁ কাৰণ কেতিয়াবা বতাহত গুটিসমূহ উৰাই যাব পাৰে বেছি যিহেতু পাতল হয় গুটি আপোনালোকে এই গুটিটো চাব পাৰে ইয়াতে 1000 গুটি থাকে মেৰিগ'ল্ডৰ এতিয়া আমি চিডলিংটোত আমি চিডলিং কৰি দিম আৰু চিডলিং কৰি দিয়াৰ আগত অকণমান প্ৰথমতে আমি ছফ্টলি এনেকুৱাকৈ কৰি দিয়া যাব আৰু তাৰপিছত আমি চিডসমূহ ইয়াতে দিয়া যাব ইয়াতে এটা চিডছ মানে এটা গাঁতত এটা চিডছ দিব লাগিব আৰু যেতিয়া আমাৰ গুটিসমূহ দিয়া হোৱাৰ পিছতে আমি খুব সুন্দৰকৈ প্ৰথমবাৰ পানী দিব লাগিব পানীটো বেছিকৈ দিব লাগিব অকণমান কাৰণ আমি কেইদিনমানৰ পানী দিব নোৱাৰিম ইয়াতে যেতিয়ালৈকে নগজে আমি তেতিয়ালৈকে আৰু পানী দিয়া নাযাব আৰু এতিয়া সুন্দৰকৈ পানী দিব লাগিব বহুত ভালকৈ পানী দিব লাগিব কিন্তু যাতে এটা বস্তু মন কৰিব লাগিব পানীটো দিওঁতে আমাৰ যিটো চিডলিং ট্ৰেৰ মাটিবিলাক খান্দি যাব নালাগে আৰু বেছি আঠালেতীয়া হ'ব নালাগে বৰ মিহিকৈ পানীটো দিব লাগিব এনেকুৱা স্প্ৰেৰে পানীটো দিলে ভাল পানীটো এইটো কাৰণতে বেছিকৈ দিয়া যায় যাতে ইয়াৰ যিটো মইশ্চাৰ আছে সেই মইশ্চাৰটো থাকিব লাগে আৰু ঠিক সেইকাৰণে আমি এখন ঢাকোন দিয়াটো ভাল ভালকৈ ঢাকোন দি থ'ব লাগিব ঢাকনটো দিয়াৰ কাৰণটো হৈছে মইশ্চাৰটো যাতে গুচি নাযায় ইয়াৰ পৰা যিটো এটা হেৰি থাকে পানীটো যাতে থাকি যাব তেতিয়া আৰু এটা হিট এটা পাই থাকিব আৰু হিটটো পালে পুলিটো গজাত যথেষ্ট সুবিধা হয় আৰু যিটো কাৰণে কি আমি এই ছাটৰ ওপৰত এবাৰ কৰি চাইছোঁ চিডলিংখিনি সেই হিটটো থকাৰ কাৰণে আমি সুন্দৰকৈ দি থ'ম তাৰপিছত পৰৱৰ্তী পৰ্যায়ত আমি দেখাবলৈ চেষ্টা কৰিম যে আমাৰ চিডলিংসমূহৰ কেনেকুৱা ফলাফল হয় আমি পৰৱৰ্তী ভিডিঅ'ত যদি পাৰোঁ আমি দেখাবলৈ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো আমি এইখিনিতে শেষ কৰিলোঁ আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকে ভাল পাইছে আৰু অনুগ্ৰহ কৰি আমাৰ চেনেলটো ফ'ল' কৰি থাকক যদি আপুনি ইউটিউবত চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আমাৰ ভিডিঅ'সমূহ উৎসাহ দিবলৈ আপুনি অনুগ্ৰহ কৰি আমাৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰি দিব ধন্যবাদ